এছআই জোনমনি ৰাভাৰ ৰহস্যজনক মৃত্যু আজি প্ৰায় 14ৰ পৰা 15 দিন উকলি যোৱাৰ তৎসত্ত্বেও আজিলৈ ঘটনাৰ প্ৰকৃত ঘটনা এতিয়ালৈ ৰহস্যৰ আৱৰ্তত এতিয়াও আচলতে উদ্ঘাটন হোৱা নাই জোনমনি ৰাভাৰ কেনেদৰে মৃত্যু হৈছিলে এতিয়াও সন্দেহৰ আৱৰ্তত আছে আৰু জোনমনি ৰাভাৰ যি ৰহস্যজনক মৃত্যুৰ উচিত ন্যায় আৰু নিৰপেক্ষ তদন্তৰ দাবীত ইতিমধ্যে ভিন্ন প্ৰান্তত ভিন্ন সংগঠনে প্ৰতিবাদী কাৰ্যসূচী অব্যাহত ৰখাৰ সমান্তৰালকৈ আজি ওদালগুৰি জিলা ৰাভা জাতীয় সংগঠনসমূহৰ উদ্যোগত টংলা চহৰত এনেদৰে মুণ্ডন কাৰ্যসূচীৰে তেখেতসকলে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে এনেদৰে আপোনালোকে দেখিব পাৰিছে ওদালগুৰি জিলাৰ ৰাভা ছাত্ৰ সন্থাৰ লগতে কেইবাটাও ৰাভা জাতীয় সংগঠনৰ যৌথত এনেদৰে এছ আই জোনমনি ৰাভাৰ ৰহস্যজনক মৃত্যুৰ যি উচিত ন্যায় আৰু নিৰপেক্ষ তদন্তৰ লগতে দোষীক দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ দাবীত এনেদৰে তেখেতসকলে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে মুণ্ডন কাৰ্যসূচী গ্ৰহণ কৰি তেখেতসকলে এনেদৰে প্ৰতিবাদী কৰিছে আৰু পোনে পোনে মোৰ সহযোগী কেমেৰা পাৰ্চনক ইয়াৰ পৰিৱেশটো দেখুৱাবলৈ অনুৰোধ জনাম ইয়াত নিশ্চিতৰূপে আপোনালোকে দেখিব পাৰিছে আৰু লগতে মই এগৰাকী বিষয়ববীয়াৰ পৰা কিছু মন্তব্য ল'বলৈ মই চেষ্টা কৰিম তেখেতৰ ওচৰলৈ আহিছোঁ হয় আজি যিটো মুণ্ডন কাৰ্যসূচী প্ৰয়াত জোনমনিৰ যিটো পৰিয়ালৰ যিটো উচিত ন্যায় দিবৰ কাৰণে আমি দাবী জনাই আজি আমি কাৰ্যসূচীটো মুণ্ডন কাৰ্যসূচীটো লৈছোঁ যে অসম চৰকাৰ আৰু আমাৰ কেন্দ্ৰ চৰকাৰৰ যিহেতু গৃহ বিভাগত থকা অসমৰ মুখ্যমন্ত্ৰী তেওঁ যিটো হাৰত আমাৰ তদন্ত কৰিব লাগিছিল আজি তাৰিখত সেই জোনমনিৰ ক্ষেত্ৰত যিটো তদন্ত হ'ব লাগে সেই তদন্ত লেহেমুৱা হোৱা হেতুকে আমি আজি সেই মুণ্ডন যিটো কাৰ্যসূচী চাৰিআলিত আমাৰ টংলা চাৰিআলিত ল'বৰ কাৰণে বাধ্যতা কৰা হেতুকে আমি নিখিল ৰাভা ছাত্ৰ সন্থা নিখিল ৰাভা মহিলা পৰিষদ জাতীয় সংগঠনসমূহে যিটো নেকি এতিয়া আজিৰ যিটো মুণ্ডন কাৰ্যসূচী ল'বৰ কাৰণে বাধ্যতা কৰিছে সেইটো প্ৰতিবাদতে আমি আজি অসমৰ মুখ্যমন্ত্ৰীক জামৰিয়াক জনাব বিচাৰিছোঁ যে আজি যিটো ৰাজহুৱা ছাত্ৰ পাৰিলে তেওঁ যদি লাজ নাপায় তেওঁ যদি সৎসাহস আছে আজি তেওঁলোকৰ ঘৰত যিহেতু ৰাজহুৱা ছাত্ৰ আছে তেওঁলোকে যাবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ তেওঁলোকক মাকক কমচে কম মাকক সুবিধা তেওঁৰ যিটো অৱস্থা যিটো মাকৰ আজি হাইড হস্পিটেলৰ পৰা যিটো ঘৰত আনি ব্যৱস্থা ঘৰৰ পৰা আকৌ হাইড হস্পিটেলত অনা নিয়াৰ কৰি থাকিব যিটো ব্যৱস্থা হৈছে ফাইনেন্সিয়েলি হেল্প কৰিবৰ কাৰণে যিটো অসম চৰকাৰে গুৰুত্ব দিব লাগে যিহেতু জোনমনিৰ পৰিয়ালৰ যিটো অৱস্থা হৈছে ককায়েক যিহেতু শাৰীৰিকভাৱে অসুস্থতা মাক যিটো শাৰীৰিকভাৱে অসুস্থতা সেই তেওঁৰ যিটো জোনমনিৰ আমি কি ক্ষতিপূৰণ দিবৰ কাৰণে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰীক দিবৰ কাৰণে আমি বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যে অনাগত সময়ত যদি এনেকৈ যদি জোনমনিৰ ক্ষেত্ৰত যদি এইটো হৈ থাকে আমি পৰৱৰ্তী সময়ত যদি আজি মুণ্ডন কাৰ্যসূচীয়ে নহয় ৰাজপথত আমি এনেকৈ আমি মুণ্ডন কৰিবৰ কাৰণে হাজাৰ হাজাৰ যুৱক ওলাবৰ কাৰণে আমি বাধ্যতা হ'ম মই আৰু এগৰাকী ব্যক্তিৰ পৰা এই সন্দৰ্ভত কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম মই তেখেতৰ ওচৰলৈ আহিছোঁ দাদা কি ক'ব হয় আজি আমি যিহেতু ওদালগুৰি জিলাৰ ৰাভা ছাত্ৰ সন্থাই টংলা সদৰত আমি মুণ্ডনৰ দৰে কাৰ্যসূচী আমি হাতত ল'ব লাগিছিল গতিকে আমি অতি দুখেৰে আমি ক'ব বিচাৰিছোঁ আচলতে অসম চৰকাৰ তথা গৃহ বিভাগে অত্যন্ত লাজ পোৱাটো প্ৰয়োজন আমি বোধ কৰিছোঁ কাৰণ আজি জোনমনি ৰাভাৰ যিটো নেকি ৰহস্যজনক মৃত্যু প্ৰায় 13-14 দিন উকলি গ'ল কিন্তু আজি পৰ্যন্ত দোষীক কাৰ্যত কৰিবৰ কাৰণে দোষীক চিনাক্ত কৰিবৰ কাৰণে অসম চৰকাৰ তথা গৃহ বিভাগে সক্ষম হোৱা নাই আৰু আমি ইতিমধ্যে উপলব্ধি কৰিব পাৰিছোঁ জোনমনি ৰাভা হয়তো জনজাতি হোৱাৰ কাৰণে কি জানে আজিৰ তাৰিখলৈকে মুখ্যমন্ত্ৰী যোৱাটো জোনমনি ৰাভাৰ বাসগৃহত মুখ্যমন্ত্ৰী যোৱাটো দূৰৰ কথা সেই সমষ্টিৰ MLA বা এজন প্ৰশাসনিক বিষয়া এজন চৰকাৰৰ মুৰব্বী জোনমনি ৰাভাৰ ঘৰত যাবৰ কাৰণে সৎ ইচ্ছা প্ৰকাশ কৰা নাই সৎ সাহস কৰা নাই এইটো অত্যন্ত লাজৰ বিষয় অত্যন্ত দুখৰ বিষয় যোৱা পুৰুষি যিহেতু গুৱাহাটী মাছমজিয়াত আমাৰ মেধা ছাত্ৰ 7জনৰ এক্সিডেণ্টত দুৰ্ঘটনাত কৰুণভাৱে মৃত্যুবৰণ কৰিলে কিন্তু আমি সেইটো অত্যন্ত দুখ প্ৰকাশ কৰিছোঁ শোক প্ৰকাশ কৰিছোঁ ইয়াৰ লগে লগে আমি মুখ্যমন্ত্ৰী মহোদয়ক ক'ব বিচাৰিছোঁ এক্সিডেণ্ট হোৱাৰ কিছু সময়ৰ পিছতে গুৱাহাটীত মুখ্যমন্ত্ৰীয়ে নিজে সশৰীৰে উপস্থিত হয় স্বচক্ষে তেখেতে উপস্থিত হয় সেই স্থানত উপস্থিত হ'ল কিন্তু আজি প্ৰায় 13-14-15 দিন উকলি যোৱাৰ পিছতো জোনমনি ঘৰত এপাক সৌজন্যমূলক উপস্থিত হ'বৰ কাৰণে মুখ্যমন্ত্ৰী তথা অসমৰ আমোলা বিষয়া জোনমনি ৰাভাৰ বাসগৃহত উপস্থিত হ'বৰ কাৰণে সৎ ইচ্ছা প্ৰকাশ কৰা নাই সৎ সাহস প্ৰকাশ কৰা নাই এইটো আমি অত্যন্ত দুখ প্ৰকাশ কৰিছোঁ হয় আজি যিহেতু জোনমনি ৰাভাৰ
রাজহুয়া আদ্য শ্রদ্ধা তেখেতর বাসগৃহ ইতিমধ্যে আয়োজিত হয়ে আছে আর আমি হেয়ে আজি ইয়াত আমি মুন্ডন কার্যসূচীর জড়িয়ে সরকারের ওসর আমি প্রতিবাদ কার্যসূচী আমি লইছো আর সরকারে তদন্তটো সঠিক দিকত আগবাড়িবর কারণে বা সঠিক দিকত তদন্ত আগবাই লাবর কারণে গৃহ বিভাগ তথা সরকারখানে সদ ইচ্ছা প্রকাশ করা নাই। যদি মুখ্যমন্ত্রী মহোদয়ে এই জোনমনির আমার মৃত্যুর যেটু নাকি রহস্য সেইটি উদ্ঘাটন করবর কারণে মুখ্যমন্ত্রী মহোদয় তথা গৃহ বিভাগে যদি সদ ইচ্ছা প্রকাশ করলেহেতেন এই তদন্তটো অতি ক্ষিপ্রতার আগবাড়িলেহেতেন। গতি ইয়াত স্পষ্টভাবে জল জল পটপট মানে উলাই পড়িছে মুখ্যমন্ত্রী তথা গৃহ বিভাগে জোনমনির আভার যে নাকি মৃত্যুর তদন্ত এই তদন্ত মানে হেমাহি করা পরিলক্ষিত হয়েছে। এনেদরে উদালগুড়িটো বর্তমানেও অব্যাহত আছে এসআই জোনমনির আভার রহস্যজনক মৃত্যুর প্রকৃত উদ্ঘাটন লগতে উচিত ন্যায় আর নিরপেক্ষ তদন্তর দাবিত এনেদরে প্রতিবাদী কার্যসূচী অব্যাহত রাখিছে। আর মই টংলার পৰা অমরজিৎ ডাভাই এই প্রতিবেদন আপনার আগবাড়ালো।